দুলিয়াজান আঞ্চলিক ছাত্র সন্থায় 10 ঘণ্টিয়া অনখন কার্যসূচী রূপায়ণ করেছে। মই সেই ঠাইত বর্তমান উপস্থিত আছো। সহযোগে ইয়ার দৃশ্য দেখাব। এয়া হচ্ছে দুলিয়াজানের পিপল দলর দুলিয়াজান আঞ্চলিক ছাত্র সন্থার উদ্যোগত 10 ঘণ্টিয়া অনখন কার্যসূচী রূপায়ণ করেছে। অসম সরকার যে মাতৃভাষা মাধ্যম বিরোধী বাতিলর দাবিত এনেদরে তেওঁলোকে প্রতিবাদ সাব্যস্ত করেছে। মই প্রতিবাদকারী সকল আছে তেখেতলোকের ওচৰলৈ যাব পাৰিম। কি কব, 10 ঘণ্টিয়া অনখন কার্যসূচী রূপায়ণ করেছে। ভারতবর্ষর প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় কৈছে যে অসমিয়াত পড়ি ডক্টর ইঞ্জিনিয়ার হব পাৰে। তেখেতে আহি অসমত আহি কৈ থৈ গৈছিলে। তেনেস্থলত এতিয়া ষষ্ঠ শ্রেণীর পৰা গণিত আৰু বিজ্ঞানের বিষয়টো ইংরাজিত পড়ার একটা ব্যবস্থা গ্রহণ কৰিছে সরকারখনে। মানে মাধ্যমত হাত দিছে সরকারখনে। মাধ্যমত হাত দিয়ার লগে অসমীয়া ভাষাটো নিহে কৰিব কাৰণে এটা ষড়যন্ত্র রচনা কৰিছে। এতিয়া আমি জানিব পাৰিছো যে ৰাজ্যিক বোর্ডৰ যিবিলাক পৰীক্ষা সেইবিলাক কেন্দ্রীয় বোর্ডলৈ লৈ যাবৰ কাৰণে পৰিকল্পনা কৰিছে। গতিকে অসমীয়া ভাষাটোক হেক কৰিব কাৰণে এটা ষড়যন্ত্র রচনা কৰিছে। আমি কৈছো যে মাধ্যমত হাত দিব নালাগে। সরকারি মাধ্যমৰ যিবিলাক বিদ্যালয় আছে ইংৰাজীটো ভালকৈ পঢ়াৰ ব্যৱস্থা কৰিব লাগে। শিক্ষক নিযুক্তি দিব লাগে। শিক্ষক নিযুক্তি দি ভালকৈ ইংৰাজী পঢ়োৱাৰ এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগে। তাকে নকৰি পিনি চৰকাৰখনে এটা হতকাৰী সিদ্ধান্ত, অসমীয়া ভাষাটো যাতে নিঃশেষ কৰিব পাৰে, ষড়যন্ত্রমূলকভাবে যাতে অসমীয়া ভাষাটো যাতে নাইকিয়া কৰিব পাৰে তেনেকুৱা ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু অসমত যদি অসমীয়া ভাষাটো যদি প্ৰচলন নহয় বেলেগ ৰাজ্যত হ'ব নেকি? গতিকে সেইকাৰণে আমি চৰকাৰখনক আমি দাবী জনাইছোঁ, আজি 10 ঘণ্টা অনশনৰ কাৰ্যৰ যোগেদি আমি দাবী জনাইছোঁ যে মাধ্যমৰ হাত দিব নালাগে। চৰকাৰী বিদ্যালয়ৰ যিবিলাক মানে বিদ্যালয় আছে সেইবিলাকত ইংৰাজী ভাষাটো ভালকৈ পঢ়াব লাগে, আন্তঃগাঁথনি ঠিক কৰিব লাগে আৰু শিক্ষক নিযুক্তি দিব লাগে। গতিকে মাধ্যমৰ হাত নিদিয়াকৈ এনেকুৱা ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আজি অনশন কাৰ্যৰ যোগেদি আমি চৰকাৰখনক আমি দাবী জনাইছোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ। সহযোগে ইয়াৰ পৰিৱেশ দেখাব। আচলতে যি ভাষা মাধ্যমৰ চৰকাৰে যি হতকাৰী সিদ্ধান্ত, এই হতকাৰী সিদ্ধান্তক লৈ 10 ঘণ্টীয়া অন্যখন কাৰ্যসূচী ৰূপায়ণ কৰিছে। পৰৱৰ্তী সময়ত কেনেধৰণে যদি এই অন্যখন কাৰ্যসূচীয়ে যদি চৰকাৰৰ কোনো গান নলয় তেনেহ'লে পৰৱৰ্তী সময়ত কেনেধৰণে কাৰ্যসূচী ৰূপায়ণ কৰিব, আঞ্চলিক সভাপতিগৰাকী আছে তেখেতৰ পৰা জানিব বিচাৰিম, কি জনাব? হয়, সদৌ অসম ছাত্র সন্থার আহ্বান মর্মে আজি আমি দুলিয়াজান আঞ্চলিক ছাত্র সন্থায় মাতৃভাষা মাধ্যমৰ ওপৰত যি হতকাৰী সিদ্ধান্ত লৈছে তাৰ বিৰুদ্ধে আমি আজি প্ৰতি অন্যখন কাৰ্যসূচী হাতত লৈছোঁ। আৰু চৰকাৰক ইয়াৰ জৰিয়তে এটাই কথা জনাই দিব বিচাৰিছোঁ যে ছাত্র ছাত্রীসকলৰ শৈক্ষিক ভৱিষ্যতক লৈ হেতালি খেলা বন্ধ কৰিব লাগিব, মাধ্যমৰ ওপৰত হাত দিয়া বন্ধ কৰিব লাগিব। কাৰণ মাধ্যম আন্দোলনৰ জৰিয়তে বহু শ্বহীদ হৈ গৈছে, সেই শ্বহীদসকলক তেওঁলোকে উপলুঙা কৰিছে। গতিকে এনেকুৱা ধৰণৰ কাৰ্যসূচীসমূহৰ পৰা তেওঁলোকক বিৰত থাকিবলৈ আহ্বান জনাইছোঁ। মাধ্যমৰ ওপৰত হাত দিবলৈ আমি বিৰোধিতা কৰিছোঁ আৰু অনাগত দিনত যদি ইয়াৰ কোনো ধৰণৰ তেওঁলোকে শুদ্ধ সিদ্ধান্ত নলয় তাৰ বিৰুদ্ধে কিন্তু আমি প্ৰতিবাদী কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'ম। আৰু ইয়াৰ বিৰুদ্ধে উদ্ভৱ হ'বলৈ যিকোনো পৰিস্থিতিৰ বাবে চৰকাৰ যে একপক্ষভাৱে জগৰীয়া হ'ব, এই কথা আজি আমি সংবাদ মাধ্যমৰ জৰিয়তে জনাই দিব বিচাৰিছোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আচলতে এটা কথা ক'ব লাগিব, আজি 10 ঘণ্টীয়া অন্যখন কাৰ্যসূচী ৰূপায়ণ কৰিছে দুলিয়াজান আঞ্চলিক ছাত্র সন্থাই। আৰু চৰকাৰক ক'বলৈ বিচাৰিছে যি তেওঁলোকৰ হঠকাৰী সিদ্ধান্ত অতি শীঘ্ৰে বাতিল কৰিব, অন্যথা কিন্তু অনাগত দিনত আঞ্চলিক ছাত্র সন্থাই দুলিয়াজানৰ পৰা ভয়াৱহ আন্দোলন কাৰ্যসূচী ৰূপায়ণ কৰিব বুলি আমাক জানিবলৈ দিছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।